নমস্কার। আসলতে এই বর্তমান সাম্প্রতিক যেটো অবস্থা অসমৰ যি এক মানে ভয়াবহ অবস্থা, এই সময়ত আমাৰ মুৰব্বী সন্মানীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা দেবে বাল্য বিবাহৰ ওপৰত যিটো ব্যৱস্থা লৈছে তাৰ ওপৰত অলপ আলোচনা কৰিবলৈ আজি চেষ্টা কৰিম। কথাটো হ'ল যে বাল্য বিবাহ কাৰণ বা ইয়াৰ সমাধান, বাল্য বিবাহৰ আইন বনাবই কিয় লাগে, আইন মতে মানুহ দণ্ডনীয় কিয় হ'ব লাগে, মানুহ নিজে নিজে সচেতন নহ'লে কোনে সচেতন কৰিব, চৰকাৰে কিমান দিন কৰিব, আজি কৰিব কালি কৰিব, তাৰপিছত নিজৰ সন্তান নিজে ইনিচিয়েটিভ লৈ এই ব্যৱস্থাটো নিজৰ মাজত সামাজিকভাৱে এই সমস্যাৰ সমাধান হ'ব লাগিছিল। যিয়ে নহওক, পুৰণি কলীয়া জীৱনৰ কথা আছে বা বহুত ইতিহাসত আছে, ইভেন কি আমাৰ মুখ্যমন্ত্ৰী চাহাবৰ মাতৃৰো বিয়া হয়তো 18 বছৰৰ আগত হৈছিল, দেখিছোঁ লিখা ক'বাত। তো যিয়ে নহওক, এটা সময় আছিল মানুহে সৰুতে বিয়া পাতিছিল, বিয়া হৈছিল, কিন্তু পৰ্যায়ক্ৰমে দেখা গ'ল যে সৰুতে বিয়া হ'লে বহুতখিনি শাৰীৰিক, মানসিক, দৈহিক বা সামাজিকভাৱেও এটা মানে নষ্ট বাতাবৰণৰ সৃষ্টি হয়। বিশেষকৈ সন্তান প্ৰসৱৰ সময়ত বা সন্তান জন্ম দিয়াৰ ক্ষেত্ৰতে হওক, আৰু সৰুকালতে বিয়া হৈ মানে যেতিয়া এটাৰ পিছত এটা এটাৰ পিছত এটা মানে কোনো শিক্ষাৰ হেৰি নোহোৱাকৈ সন্তানবোৰ জন্ম দি থাকে, তেনেকৈ সন্তানো বহুত জন্ম হৈ যায় বা বহুত তেনেকুৱা আছে। তো এটা কথাটো হ'ল এই বাল্য বিবাহ বন্ধ হ'ব লাগে, নো ডাউট। কোনো কাৰণতে বাল্য বিবাহৰ সমৰ্থন কৰিব নোৱাৰোঁ বা নকৰোঁ, আজিলৈকে কৰা নাই। কিন্তু কথাটো হ'ল যে বাল্য বিবাহ বন্ধ কৰাৰ উপায় কি আছে, বাল্য বিবাহৰ বৈজ্ঞানিক চিন্তাধাৰা কি বন্ধ কৰাৰ কাৰণে। কাৰণটো হ'ল বাল্য বিবাহ বন্ধ হোৱাৰ প্ৰথমটো উপাদানে হ'ল শিক্ষা। মানুহ যিমান শিক্ষিত হ'ব সিমানখিনি বাল্য বিবাহ বন্ধ হ'ব, আৰু এটাৰ লগত জড়িত হৈ আছে কেইবাটাও কথা, কেইবাটাও বিষয় জড়িত হৈ আছে এই বাল্য বিবাহৰ লগত। তো যি নহওক, বিশেষকৈ বাল্য বিবাহ যেতিয়া আমাৰ গাঁও অঞ্চলবোৰত গাঁৱলীয়া পৰিৱেশত য'ত শিক্ষাৰ পোহৰ নাই, শিক্ষিতৰ সংখ্যা হয়তো 20% মাত্ৰ, 20% 20% এনেকুৱা অঞ্চল আজিৰ তাৰিখতো আছে, আৰু সেইবোৰ অঞ্চলত বাল্য বিবাহৰ প্ৰভাৱটো বেছি। কিন্তু আজিৰ তাৰিখত দেখিছোঁ মাজুলীৰ পৰা আৰম্ভ কৰি বাগবৰ বা ধুবুৰীত, বিলাসীবাৰাত, এইবোৰ অঞ্চলত যথেষ্ট পৰিমাণে বাল্য বিবাহ হৈছে, ইভেন কি গুৱাহাটীতো হৈছে। তো এই মানসিকতা কোনো কাৰণতে সহ্য কৰিবলগীয়া বিষয়ে নহয়, একদম বন্ধ হ'ব লাগে বাল্য বিবাহ, একদম বন্ধ হ'ব লাগে। আৰু বাল্য বিবাহ বন্ধ কৰিবলৈ কৈ আছিলোঁ যে বাল্য বিবাহ বন্ধ কৰিবলৈ প্ৰথম শিক্ষাৰ প্ৰভাৱটো পেলাব লাগিব, ল'ৰা ছোৱালীক শিক্ষিত কৰিব লাগিব, স্কুলত দিব লাগিব, কলেজত দিব লাগিব। একদম সাধাৰণ কথা, মই মানে সবৰে জীৱনত এই প্ৰেমজনিত কাৰণতো বাল্য বিবাহ হোৱাৰ বহুত কিছুমান কাৰণ থাকে। ক্লাছ 9-10 পঢ়ে, প্ৰেম কৰে। আমাৰ নাজিৰদাই এবাৰ নিউজ এটা ওলাওঁতে মানে শুনিছিলোঁ, নাজিৰ আহমেদ দাদাই নিউজ মানে পৰিৱেশন কৰি আছিলে যে মা দেউতাই চিন্তা কৰি আছে বাবা পৰীক্ষা আহিল, কেনেকৈ পৰীক্ষা, কিমান নম্বৰ পালা, বাবাই প্ৰেমিকাক ফোন কৰি, প্ৰেমিকাই প্ৰেমিকক ফোন কৰি সুধি আছে বাবু ভাত খালা। গতিকে যিখিনি সময়ত মেট্ৰিকৰ দেওনা পাৰ কৰা সময়ত,
কিছুমান ল'ৰা ছোৱালীয়ে প্ৰেমত পৰে, আমিও পৰিছোঁ ন' ডাউট, সেইখিনি সময় হয় এটা মানে অৱস্থা উতলা মন, সেইটো এটা বেলেগ টপিক বাৰু। তো তথাপিতো যদি শিক্ষাৰ প্ৰতি আগ্ৰহ থাকে, সেইখিনি সময় সেই দেওনাখিনি যদি পাৰ কৰি আহিব পৰা যায়, তেতিয়াহ'লে মই ভাবোঁ বাল্য বিবাহৰ কোনো প্ৰশ্নই নাথাকে। কাৰণ মেট্ৰিক দিয়াৰ পিছত মনত এটা আশা আহে, মই হায়াৰ ছেকেণ্ডেৰী পঢ়িম, ছায়েন্স পঢ়িম বা ডাঙৰ কিবা এটা কৰিম। আৰু যদি সেইখিনি সময়ত ফচি গ'ল তেতিয়াহ'লে হৈ গ'ল। যদি সেইখিনি সময় কিবাকৈ পাৰ কৰিব পৰা যায়, শিক্ষিত ল'ৰা ছোৱালীখিনিৰ মাজতো এই বাল্য বিবাহৰ প্ৰভাৱটো একদম বন্ধ হৈ যাব। মোৰ আশা মই হায়াৰ ছেকেণ্ডেৰী পঢ়িম, ডিগ্ৰী কৰিম, এম এ কৰিম, এক্সেট্ৰা এক্সেট্ৰা। গতিকে বিয়া পাতাৰ সময় কেতিয়া? বিয়া পা মানে বিয়া পাতাৰ চিন্তাই নাহে। আৰু যেতিয়া এম এ পাছ কৰিলোঁ, এটা চাকৰি পাম, বা যেতিয়া বয়স হ'ব, ইতিমধ্যে 25-26 হৈ গ'ল। আৰু 25-26 বছৰীয়া বয়সত মোৰ মানসিকতাই নকয় যে মই এটা 16 বছৰীয়া বা 15 বছৰীয়া ছোৱালী এজনী বিয়া পাতিব পাৰিম। গতিকে মানসিকতা সলনি কৰক। এই ক্ষেত্ৰত অভিভাৱকৰো যথেষ্ট হাত আছে। অভিভাৱকে নিজকে সতেজ কৰিব লাগিব, নিজকে সংবেদন কৰিব লাগিব। মানে এনেকুৱা কথা হ'ল যে ল'ৰা ছোৱালীয়ে ভুল এটা কৰিলে বুলি আমি সেই ভুলটো মানি ল'ব নোৱাৰোঁ বহুত ক্ষেত্ৰত। কিন্তু হয়, চুক্তি কৰিব পাৰোঁ, ডিল কৰিব পাৰোঁ, এটা মানে চৰ্ত সাপেক্ষে যে আমি হয়তো বিয়া পাতিম। এইজনী ছোৱালীকে প্ৰেমজনিত কাৰণত কথা কৈছে যে প্ৰেমজনিত কাৰণত যিবাৰখিনি সমস্যা আছে শিক্ষিতৰ সমাজৰ মাজত, অশিক্ষিতৰখিনি বাৰু বেলেগ কথা, শিক্ষাৰ পোহৰ য'ত নাই তাত মানে হোৱাটো বেলেগ কথা। কিন্তু শিক্ষাৰ পিছতো, শিক্ষা লাভ কৰাৰ পিছতো যিখিনি মানুহৰ কথা মই ক'লোঁ যে সেই মানুহখিনিক আমি এটা চুক্তি কৰি থৈ দিব পাৰোঁ যে হয় আমি বিয়া পাতিম বা বিয়া হ'ব, এটা চুক্তি, এটা কোৰ্ট মানে এফিডেভিটত আমাৰ পৰ্যাপ্ত বয়স হোৱাৰ পিছতে আমাৰ বিয়াটো সম্পন্ন হ'ব। আৰু কেৱল পৰ্যাপ্ত সময় বয়স নহয়, নিজৰ জীৱনৰ এটা সাফল্য জীৱন বুলি গণ্য কৰাৰ পিছতহে বিয়াটো মানে সম্পূৰ্ণ হ'ব লাগে। কাৰণ এই মানে 16 বছৰীয়া প্ৰেম, এই 16 বছৰীয়া প্ৰেম তোমাক নোহোৱা নিপিন্ধাই কিমান দিন চলিব? নচলে। তুমি ইনকাম কৰিব লাগিব, ইনকাম কৰি নিজৰ পৰিয়াল চলাব পৰা কেপাচিটি থাকিব লাগিব, তাৰপিছত তুমি বিয়া পাতিব পাৰিব। এতিয়া সেই অসম শ শ বিঘা মাটি ক'ৰবাত পৰি থকা নাই য'ত সন্তান পটককৈ বিয়া পাতিলোঁ, সন্তান জন্ম দিলোঁ, কোনোবা জেগাত মানে মাটি পৰি আছে তাতে যাই কাটিলোঁ, ঘাঁহ বন কাটি পালে তাতে ঘৰ বনালোঁ, সেই পৰিৱেশ আৰু আজিৰ তাৰিখত নাই। গতিকে মানুহখিনিয়ে সামাজিকভাৱে কথাবোৰ চিন্তা কৰিবলগীয়া হ'ল। মানুহ শিক্ষিত হওক, শিক্ষাৰ দিশত আগবাঢ়ক, শিক্ষাৰ চিন্তা চৰ্চা কৰক। শিক্ষিত হ'লে বাল্য বিবাহ বন্ধ হ'ব। বাল্য বিবাহ বন্ধ হোৱাৰ লগে লগে এই যে অধিক সন্তান জন্ম দিয়াৰ যিটো প্ৰৱণতা, জন্ম নিয়ন্ত্ৰণো আৰামে হৈ যাব। তেতিয়া চৰকাৰেও একো ক'ব নালাগে যে অমুক কৰক, হেন কৰক, তেন কৰক। আজি ড্ৰাগছৰ নিচিনাকৈ এটা কথা, ড্ৰাগছৰ ব্যৱসায় বা ড্ৰাগছ লোৱা, মদ খোৱা আদি ইত্যাদি এইবোৰ মানুহক চৰকাৰে এনকাউণ্টাৰ কৰি আছে, ভৰিতে হওক য'তে ত'তে মাৰি আছে। একোবাৰ সমৰ্থন কৰিছোঁ, কৰিবই। কিন্তু কথাটো হ'ল যে যদি এই বাল্য বিবাহ বা জন্ম নিয়ন্ত্ৰণৰ কাৰণেও চৰকাৰে এই পদক্ষেপ ল'ব লাগে, এই এনকাউণ্টাৰৰ নিচিনাকৈ যদি এটা পদক্ষেপ ল'ব লগা হয়, কি পৰিৱেশ, কি পৰিৱেশ এটা সৃষ্টি হ'ব গম মানে অনুমান কৰিব পাৰিছে না আপোনালোকে? কিমান এটা ভয়ংকৰ কথা। আজি চৰকাৰে থানাত ধৰি লৈ নিব লগা হৈছে, পস্কো আইন, 14 বছৰ আগত বিয়া হৈ গৈছে সেইবিলাকৰ ওপৰত পস্কো আইন লগাই সিহঁতক শাস্তি দিয়াৰ এটা চিন্তা চৰ্চা কৰিছে। ইতিমধ্যে মানে বহুত মানুহক স্বামীক ধৰিও লৈছে। গতিকে মুখ্যমন্ত্ৰীক ধন্যবাদ জনাইছোঁ এইটো ইনিচিয়েটিভ ল'বৰ কাৰণে। কিন্তু তাৰপিছতো আকৌ মুখ্যমন্ত্ৰী আমাক এটা অনুৰোধ জনাম যে যিবোৰ হৈ গ'ল সেইবোৰ হৈ গ'ল, এতিয়া সিহঁতক শাস্তি
কোন পর্যায়ের দিব, এনেকুৱা এটা পর্যায় নাহক যে এটা ফেমিলির পৰা এজনে কামাই করা ইনকাম করা মানুহ তেখেতক ধরে লৈ গল, তেখেতৰ ঘৰত পাঁচজন মানে পৰিয়ালৰ সদস্য, গতিকে মা দেউতা মহিলাজনী নিজৰ তিৰোতাজনী আৰু দুজন সন্তান, এনেকে এটা পৰিয়ালৰ গোটেই জিম্মাদাৰী বা গোটেই এটা দায়িত্ব যেতিয়া মোৰ ওপৰত থাকে, সেই মানুহজনক যেতিয়া থানাত ধৰি লোৱা হ'ব বা 2-4 ছয় মাহৰ কাৰণে জেল দিয়া হ'ব, তেতিয়াহ'লে সেই মানুহ সেই পৰিয়ালটোৰ অৱস্থা কি হ'ব? আচ্ছা, কোনোবাই কৈছে অৰুণোদয় দিব, চৰকাৰে কৈছে অৰুণোদয় দিব, অৰুণোদয় দি পৰিয়াল নচলে, এইটো এটা বেলেগ কথা, মানে একদম মানে অযুক্তিকৰ কথা, অৰুণোদয় পৰিয়াল নচলে। গতিকে যিখিনি হৈ গ'ল সেইখিনি সীমিতভাৱে এটা জৰিমানাৰ চেষ্টা কৰি বা এটা জৰিমানাৰ ব্যৱস্থা কৰি সীমিতভাৱে এটা শাস্তি দি সেইখিনি মানুহক মুক্তি দিব লাগে। আৰু আজিৰ পৰা, এই জানুৱাৰীৰ পৰাই বা এই ফেব্ৰুৱাৰীৰ পৰাই এনেকুৱা এটা ব্যৱস্থা লওক, ভুলতো যাতে ভুল নকৰে, ভুলতো ভুল হ'ব নালাগে, এই শিক্ষিত সমাজ হওক অশিক্ষিত সমাজ হওক যিয়ে নহওক বাল্য বিবাহ হ'ব নালাগে, আৰু য'ত শিক্ষাৰ ব্যৱস্থা নাই তাতে শিক্ষাৰ ব্যৱস্থা কৰিব লাগে, শিক্ষানুষ্ঠানৰ ব্যৱস্থা কৰিব লাগে, বৈজ্ঞানিক পদ্ধতিৰে এই বাল্য বিবাহ বন্ধ কৰিব লাগে। এই হিটলাৰী পদ্ধতিত বাল্য বিবাহ বন্ধ নহয়, কোনো সমস্যাৰ সমাধান নহয় হিটলাৰী পদ্ধতি। গতিকে বাল্য বিবাহ বন্ধ কৰাৰ ক্ষেত্ৰত চৰকাৰে যিমান পদক্ষেপ ল'ব, সকলো পদক্ষেপত আমাৰ সহযোগ থাকিব, আমি সহযোগ কৰিম। আৰু এই ক্ষেত্ৰত ধন্যবাদ জনাব লাগিব সদৌ অসম ছাত্ৰ, সদৌ অসম সংখ্যালঘু ছাত্ৰ সন্থাৰ, কাৰণ সিহঁতে ইতিমধ্যে বহুত চেষ্টা কৰিছে, বহুত মানুহক বহুত বিয়া ভংগ কৰিছে বা বহুত বিয়াৰ আগতে বহুত বিয়া বন্ধ কৰিব দিব পাৰিছে, বা সিহঁতে এটা ভাল পদক্ষেপ লৈ আছে ইমান দিনৰ পৰাই। গতিকে তেখেতসকলক ধন্যবাদ জনাওঁ আৰু আগন্তুক দিনতো তেখেতসকলৰ এই পদক্ষেপ চলি থাকিব, আৰু এই ক্ষেত্ৰত আমাৰ ফালৰ পৰা যদি কোনো সহযোগ লাগে আমি নিশ্চয় সহযোগ কৰিম। আৰু আমাৰ চাৰিওফালে আমাৰ ওচৰে পাঁজৰে যদি তেনেকুৱা অৱস্থা পাওঁ, আজিলৈকে মানে সমৰ্থন কৰা নাই যিহেতু, গতিকে যদি তেনেকুৱা পৰিস্থিতি পাওঁ তেতিয়াহ'লে নিশ্চয় আমিও এই বস্তুখিনি বা এই বাল্য বিবাহ বন্ধ কৰাৰ চেষ্টা কৰিম। আমি সমৰ্থনো নকৰোঁ, কোনো পদ্ধতি এইটো মানিব নোৱাৰোঁ। গতিকে চৰকাৰক অনুৰোধ জনাম, হিটলাৰী পদ্ধতি বাদ দিয়ক, হিটলাৰী পদ্ধতি বাদ দি পেলাই বৈজ্ঞানিক চিন্তাধাৰাৰে, বৈজ্ঞানিক দৃষ্টিভংগীৰে এই কামখিনি সমাধা কৰক। আকৌ কৈছোঁ, আমাৰ সাধাৰণ ৰাইজ আপোনালোকৰ হাতত অনুৰোধ কৰিছোঁ, কিমান নমৰিব? মোৰ চকুৰ আগত বয়স 18 হ'ল বুলিয়ে যে বিয়া দিব লাগিব, 18 বছৰ হোৱালৈ আপোনালোকে অপেক্ষা কিয় কৰে? আপোনালোকে 18 বছৰত কিয় লাগি আছে? বহুত উদাহৰণ আছে, 18 বছৰ একদিন, 18 বছৰ 5 দিন, চাৰ্টিফিকেটত কিবা কিবি 18 বছৰ হ'ল, বিয়া হৈ গ'ল। 18 বছৰ হ'লে এজনী ছোৱালীয়ে সন্তান জন্ম দিব পৰা অৱস্থা নাথাকে, সন্তান জন্ম দিবলৈ গৈছে, মেডিকেল কৰিছে, অপাৰেশ্যন কৰি চিজাৰিং কৰি সন্তান জন্ম দিছে, এতিয়া সন্তানক গাখীৰ দিব পৰা কেপাচিটি নাই, নিজে উঠি বহিব পৰা নাই, এনেকুৱা তাৰ দৈহিক অৱস্থা, শাৰীৰিক অৱস্থা। মই মেডিচিনৰ লগত জড়িত বা ঔষধ পাতিৰ লগত জড়িত থকা ব্যক্তি, মোৰ খং উঠি মানে চকু পানী ওলাই গৈছে, এনেকুৱা খং উঠিছে না মই একো ক'ব পাৰিছোঁ, খালি কৈছোঁ আপোনালোকে যি কৰিছে বৰ বেয়া কৰিছে, এনেকুৱা হ'ব নালাগিছিলে, আপোনালোকে এই ছোৱালীজনীক নিজে হাতে মৃত্যুৰ মুখলৈ ঠেলি দিছে, গতিকে কৰিবলগা একো নাই, মেডিচিন দিছে ডক্টৰে খোৱাওক, ভাল পাব, মই যিমানখিনি দিছোঁ খুৱাই থাকক, বা ডক্টৰে যিখিনি দিছে সেইখিনিয়ে মই দিছোঁ, গতিকে খুৱাই থাকক, চাওক কি হয়, ভাল হ'ব। তে খালি 18 বছৰলৈকে ৰৈ নাথাকিব যে 18 বছৰ হ'ল আগৰ বিয়া দিব লাগে, এনেকুৱা নহয়, ল'ৰা ছোৱালী ছোৱালী বুলিয়ে যে পটককৈ বিয়া দিব লাগিব তেনে নহয়, ছোৱালীবোৰ সপোন আছে, সিহঁতক সপোন দেখাবলৈ শিকক, সিহঁতক সমাজৰ লগত খাপ খোৱাকৈ চলিব পৰাকৈ শিকক,
শিকাও সিহঁতক, সিহঁতক স্কুলত দিয়ক, স্কুলত দিলে নিজৰ সপোন নিজে দেখিব, নিজৰ ভৱিষ্যত নিজে চিন্তা কৰিব। মই এটা কবিতাত লিখিছিলোঁ, এই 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 সমাজ মোক নালাগে যি সমাজে সন্তানৰ ভালৰ নামত, সন্তানৰ ভালৰ চিন্তাৰ নামত বাল্য বিবাহ সমৰ্থন কৰা পিতৃ মাতৃ থকা সেই সমাজে মোক নালাগে। মই লিখিছিলোঁ এটা কবিতাত। গতিকে আপোনালোকে এতিয়াও সংযত হওক, মই আমাৰ ৰাইজক কৈছোঁ, আপোনালোকে সংযত হওক, কিমাননো আৰু বেলেগৰ আশাত পৰি থাকিব। নিজে নিজৰ কামখিনি কৰক, সন্তানক আবদ্ধ কৰক লাগিলে, যেনেকৈ শিক্ষা দিব লাগে সেনেকৈ শিক্ষা দিয়ক, শিক্ষাৰ ফালে আগুৱাই লৈ যাওক, চাব বাল্য বিবাহৰ সমস্যা একেবাৰে সমাধান হৈ যাব। আৰু যদি নহয়, আমাৰ মুখ্যমন্ত্ৰী চাহেবে যিটো লৈছে, হয়তো এনেকুৱা পৰ্যায় আহিব আপোনালোকক এনকাউণ্টাৰ কৰিবলৈ বাধ্য হ'ব, আৰু তেতিয়া আমাৰ নিচিনা মানুহ এতিয়া ভিডিঅ' বনাই আপোনালোকে কৈ আছোঁ, তেতিয়া একো কৰিবলৈ নাথাকিব, একো কৰিবলৈ নাথাকিব। এতিয়া মই কৈছোঁ যিমানখিনি হৈছে, আজি জানুৱাৰীৰ পৰা যদি আইন বনাই দিয়ে যে আজিৰ তাৰিখত এটা বাল্য বিবাহ যদি হয় আমি এনকাউণ্টাৰ কৰি দিম, কি কৰিম? আমিতো সমৰ্থন কৰোঁ, এনকাউণ্টাৰ যদি সমৰ্থন নকৰোঁ কিন্তু চৰকাৰকতো সমৰ্থন কৰিব লাগিব, আমিতো বাল্য বিবাহ সমৰ্থন কৰিব নোৱাৰোঁ। গতিকে আপোনালোকৰ কামৰ কাৰণে আমি যাতে বিপদত পৰিব নালাগে, আমি বুলি এনেকৈ এইকাৰণে কৈছোঁ যে আমি আপোনালোকৰ লগত সদায় আছোঁ। আপোনালোকৰ ওপৰত অন্যায় হয়, অবিচাৰ হয়, ব্যভিচাৰ হয়, আমি সেইবোৰৰ প্ৰতিবাদ কৰি যাম, আপোনালোকৰ লগত সদায় থিয় হৈ থাকিম। কিন্তু ভুলটো যেতিয়া আপোনালোকে কৰিব, তেতিয়াহ'লে আপোনালোকৰ ওচৰত যাবলৈ আমাৰ মনে ক'লেও ভৰিয়ে নকয়, আগবাঢ়ি যাবলৈ মানে এটা অৱস্থাও যদি আপোনালোকে নাৰাখে, কি হাতিয়াৰ লৈ আমি আমি আগুৱাই যাম? আপোনালোকৰ কাৰণে যদি আমি যুদ্ধ কৰিবও লাগে, আমাৰ হাতত হাতিয়াৰ থাকিব লাগিব, আৰু সেই হাতিয়াৰটো হ'ল আপোনালোকৰ সততা, আপোনালোকৰ ওপৰত কৰা আমাৰ বিশ্বাস যে আপোনালোকে এই ক্ষেত্ৰত সংযত হ'ব লাগে। গতিকে ধন্যবাদ জনাইছোঁ সকলোকে, আৰু আকৌ অনুৰোধ কৰিছোঁ ৰাইজক বা অনুৰোধ কৰিছোঁ চৰকাৰক যে যি হ'ল হৈ গ'ল, সেইবোৰ বাদ দিয়ক, এতিয়া নতুন প্ৰজন্ম যিমানখিনি আহিব বা 2023 জানুৱাৰীৰ পৰা যিমানখিনি বাল্য বিবাহ হ'ব, সেই মানুহখিনিক পৰ্যাপ্ত পৰিমাণে যি আইন লগাই লগাব লাগে লগাই পেলাই আপোনালোকে ব্যৱস্থা লওক, আপোনালোকে সিহঁতক শাস্তি দিয়ক। কিন্তু যিটো 5 বছৰ আগত হৈ গৈছিল, 10 বছৰ আগত হৈ গৈছিল, সেই মানুহখিনিক শাস্তি নকৰিব। ইতিমধ্যে সিহঁতৰ এটা সংসাৰ হৈ গ'ল, সিহঁতৰ এটা পৰিয়াল পৰিকল্পনা কৰি সিহঁতে এটা সংসাৰ আৰম্ভ কৰিছে, সেই সংসাৰ ভাঙি দিয়াৰ চেষ্টা নকৰিব, বহুতৰ ক্ষতি হয়। ইতিমধ্যে শুনিছোঁ ধুবুৰী কোনোবা ছুচাইডো কৰিলে, মানে আত্মহত্যা কৰিছে দেউতাকক ধৰি লোৱাৰ ভয়ত, গতিকে হয়তো আৰু দুচাৰিজনে কৰিব। আৰু এই পৰিৱেশটো একদম মানে অসহ্যকৰ একটা পৰিৱেশ। ইনিচিয়েটিভ লৈছে, ভাল লাগিছে, পদক্ষেপ ভাল লাগিছে, সহায় সহযোগ কৰি আছোঁ, কৰি থাকিম, কোনো কাৰণতে বাল্য বিবাহ সমৰ্থন কৰিব নোৱাৰোঁ, কিন্তু হিটলাৰী পদ্ধতিৰে নহয়। আকৌ কৈছোঁ, হিটলাৰী পদ্ধতি বাদ দিয়ক, মানৱীয় পদ্ধতিৰে অলপ চাওক, যিখিনি হৈ গৈছে সেইখিনি বাদ দিয়ক। আগন্তুক দিনত যাতে এনেকুৱা কোনো পৰিৱেশ, বাল্য বিবাহৰ পৰিৱেশ যাতে নহয়, তাৰ কাৰণে চেষ্টা কৰক, পদক্ষেপ লওক, যিখিনি লৈছে এইখিনি চলাই যাওক। আমি সদায় আপোনালোকৰ ওচৰত আছোঁ, আপোনালোকৰ লগত আছোঁ, চৰকাৰৰ পক্ষত আছোঁ। ধন্যবাদ।